Good morning, students. So, in this today's video, I am going to teach you one very important topic from chapter organizing, that is the formal and informal organization. What actually these two topics that we are going to discuss. In the earlier video, I have taught you about what is functional and divisional structure. Now, in this video, I am going to teach you about what is formal and informal. Tumaloke to basically to hunisa sage formal mane ki hoy jo tumalokor rules regulation maintain kori ami kaam koribo lage, that is term as formal organization. Whereas informal organization jo tumar rules regulation bilak na thake, when you can do anything as you like beyond the boundaries, আমি এটা লিমিটেড বাউন্ডারি ভিতৰত যেতিয়া আমি কাম কৰোঁ সেইবিলাক তোমাৰ ইনফৰ্মেল অৰ্গেনাইজেশ্যনৰ ভিতৰত পৰে। অ'কে, যেনেকৈ মই কিছুমান এক্সাম্পল তোমালোকক কওঁ, যেনেকৈ প্ৰিন্সিপাল হেজ ফিক্স এ মিটিং ফৰ মেথমেটিক্স ডিপাৰ্টমেণ্ট অন মানডে আফটাৰনুন। প্ৰিন্সিপালে ফিক্স কৰিলে মিটিং এখন মেথমেটিক্স ডিপাৰ্টমেণ্টৰ কাৰণে মানডে আফটাৰনুন। ডেট ইজ হোৱাট, এটা ৰুল হয়, ৰুলছ ৰেগুলেশ্যনৰ প্ৰিন্সিপালে বনাই থৈছে, সেইটো ফৰ্মেল অৰ্গেনাইজেশ্যন আহিব। এতিয়া ইনফৰ্মেলত কেনেকুৱা ধৰণৰ বস্তু আহিব চাবা। আই হাৰ্ড এবাউট ইউৰ হাজবেণ্ড প্ৰমোশ্যন, হি ইজ নাও CEO অফ দ্য কোম্পানী। কংগ্ৰেটছ, কোনোবাই কংগ্ৰেচুলেশ্যন দিছে যে তোমাৰ হাজবেণ্ডে প্ৰমোশ্যন পালে, CEO হ'ল। ডেট ইজ ইনফৰ্মেল অৰ্গেনাইজেশ্যন। এতিয়া আমি চাম ডিটেইলত যে কি হয় ফৰ্মেল অৰ্গেনাইজেশ্যন আৰু ইনফৰ্মেল অৰ্গেনাইজেশ্যন। আই উইল টিচ ইউ এণ্ড গিভ ইউ ডেফিনেশ্যন ৰিগাৰ্ডিং দিছ। As you can see here, formal organization. The definition here given by Lois Allen. A formal organization is a system of well-defined job, each bearing a definite measure of authority, responsibility and accountability. At a well-defined job হয় য'ত কামবিলাক তোমাৰ ডিফাইন কৰি দিয়া হয়। অ'কে, তোমাক ডিফিনিট অথৰিটি পাৱাৰ দিয়া হয়, তোমাক ৰেছপনচিবিলিটি দিয়া হয়, আৰু একাউণ্টেবিলিটি মিনছ তুমি যেতিয়া কামটো কৰি দিবা, ডেট ইজ একাউণ্টেবল। আকৌ তোমাক চেষ্টাৰ বাৰ্নাৰ্ডে কৈছে যে ফৰ্মেল অৰ্গেনাইজেশ্যন ইজ এ চিষ্টেম অফ কনচিয়াছলি কোঅৰ্ডিনেটেড এক্টিভিটিজ অফ 2 or more person টুৱাৰ্ডছ এ কমন অবজেক্টিভ। যে ফৰ্মেল অৰ্গেনাইজেশ্যনত কি হয়, এটা ছিষ্টেম হয় য'ত কনচিয়াছলি কোঅৰ্ডিনেটেড এক্টিভ কামবিলাকৰ মাজত লিংক থকা দুটা বা তাতকৈ বেছি মানুহে মিলি কৰে কিবা এটা গ'ল এচিভ কৰিবলৈ বা কিবা এটা অবজেক্টিভ এচিভ কৰিবৰ কাৰণে। কথাটো বুজি পালা? চ' দিছ ইজ টাৰ্ম এজ ফৰ্মেল অৰ্গেনাইজেশ্যন ডিফাইন বাই লুইছ এলেন এণ্ড চেষ্টাৰ বাৰ্নাৰ্ড। Proper definition আমি এটা চাম। ফৰ্মেল অৰ্গেনাইজেশ্যন কি হয়? ফৰ্মেল অৰ্গেনাইজেশ্যন ৰিফাৰ্ছ টু দ্য ষ্ট্ৰাকচাৰ অফ ৱেল ডিফাইণ্ড জব, য'ত কামবিলাক পূৰা ডিফাইন কৰা থাকে ক্লিয়াৰলি ইন এ ফৰ্মেলি অৰ্গেনাইজ এণ্টাৰপ্ৰাইজ। এটা এণ্টাৰপ্ৰাইজৰ কাৰণে কি ক'ত কাম কেনেকৈ আমি কৰিব লাগিব এই গোটেইবিলাক বস্তু দেখুওৱা থাকে, আৰু সেইটো হিচাপতহে আমি কাম কৰিব লাগিব। উই হেভ টু ৱৰ্ক এজ পাৰ দ্য ৰুলছ এণ্ড ৰেগুলেশ্যন ছেট বাই দি অৰ্গেনাইজেশ্যন এক্সিকিউটিভ। অ'কে, দিজ জবছ আৰ ডিফাইন ইন টাৰ্মছ অফ অথৰিটি, ৰেছপনচিবিলিটি এণ্ড একাউণ্টেবিলিটি। আৰু জবছবিলাক কেনেকৈ ডিফাইন কৰা হয়? ডিপেণ্ডিং আপন ইয়ৰ পাৱাৰ, তোমাক কিটো পাৱাৰ আছে সেইটো বেছিছত তোমাৰ মানে কাম দিয়া হয়, তোমাৰ ৰেছপনচিবিলিটি কিমান, আৰু প্লাছ তোমাৰ একাউণ্টেবিলিটি। একাউণ্টেবিলিটি মানে মই কি কৈছিলোঁ, যেতিয়া তুমি কামটো কমপ্লিট কৰি দিবা মালিকক, ডেট মিনছ ইউ আৰ একাউণ্টেবল টু দ্য অৰ্গেনাইজেশ্যন। চ' ফৰ্মেল অৰ্গেনাইজেশ্যন একদম চিম্পল লেংগুৱেজত ক'বলৈ গ'লে ডেট মিনছ ৱেন ইউ আৰ ফলোৱিং দ্য ৰুলছ এণ্ড ৰেগুলেশ্যন প্ৰপাৰলি এণ্ড ইউ আৰ পাৰফৰ্মিং দ্য টাস্ক, ডেট ইজ টাৰ্ম এজ ফৰ্মেল অৰ্গেনাইজেশ্যন। অ'কে, now let's see some of the important characteristics of the formal organization. আমি ফৰ্মেল অৰ্গেনাইজেশ্যনৰ এতিয়া কেৰেক্টাৰিষ্টিক্সখিনি কি হয় আমি চাওঁ। এজ তোমালোকেতো গম পালে এতিয়া ফৰ্মেল অৰ্গেনাইজেশ্যন কি হয়, য'ত তোমাৰ ৰুলছ ৰেগুলেশ্যনবিলাক প্ৰপাৰলি ফ'ল' কৰি আমি কাম কৰোঁ। পইণ্ট নম্বৰ 1 ইজ ফ্লেক্সিবল এণ্ড প্ৰপাৰলি প্লেণ্ড। ফৰ্মেল অৰ্গেনাইজেশ্যনৰ যোনবিলাক ৰুলছ ৰেগুলেশ্যন থাকে এইবোৰ ফ্লেক্সিবল থাকে, মানে ইন দ্য চেন্স ফ্লেক্সিবলছ মিনছ ইউ কেন চেঞ্জ ডিপেণ্ডিং আপন দ্য কোম্পানী চিটুৱেশ্যন। মানে কোম্পানী যদি কেতিয়াবা কিবা প্ৰব্লেমত পৰে তেতিয়া তাতে কিছুমান বস্তু চেঞ্জ কৰিব পাৰিব, সেইটো ফ্লেক্সিবল বুলি কয়। এণ্ড প্ৰপাৰলি প্লেন, আৰু প্ৰপাৰলি প্লেন থাকে, ৰুলছ ৰেগুলেশ্যন আৰু প্ৰপাৰলি প্লেন, চ' সেইটো হিচাপত আমি কাম কৰিব লাগিব। পইণ্ট নম্বৰ 2, ইট ইজ বেছড অন প্ৰিন্সিপলছ অফ ডিভিজন অফ লেবাৰ এণ্ড এফিচিয়েঞ্চি ইন দ্য অপাৰেশ্যন। কেনেকৈ বনোৱা হয় ফৰ্মেল অৰ্গেনাইজেশ্যনত? ডিভিজন অফ লেবাৰৰ বেছত, কেনেকুৱা বেচিছত আমি ডিভাইড কৰিছোঁ আমাৰ লেবাৰ্ছবিলাকক, আমাৰ এমপ্লয়িজবিলাকক, আৰু সেই প্ৰিন্সিপালৰ বেচিছত। আৰু এফিচিয়েঞ্চি ইন অপাৰেশ্যন মিনছ আমাৰ কামত এফিচিয়েঞ্চি আহিবনে? এফিচিয়েঞ্চি মিনছ ইউ অল ন' আই থিংক, যেতিয়া আমি কামটো মিনিমাম ৱেষ্টেজ কৰি পেলাই কৰোঁ, ডেট ইজ এফিচিয়েঞ্চি। য়েছ, সেইটোৰ ওপৰত বেছ কৰি মানে তোমাৰ ফৰ্মেল অৰ্গেনাইজেশ্যনৰ ৰুলছ ৰেগুলেশ্যনবিলাক বনোৱা হয়। ডেট মিনছ ডিপেণ্ডিং অন দ্য ডিভিজন অফ লেবাৰ এণ্ড এফিচিয়েঞ্চি অফ অপাৰেশ্যন। চ' পইণ্ট নম্বৰ 3 ছেজ কনচেনট্ৰেটছ মোৰ অন দ্য পাৰফৰ্মেঞ্চ অফ জব। তাতে বেচিকেলি কিহত ফ'কাছ কৰে? পাৰফৰ্মেঞ্চ অফ জব, কাৰণ বিকজ we have to focus on the outcome, আমাৰ ৰিজাল্ট লাগে। আৰু যদি এটা কোম্পানী ভাল প্ৰফিট আৰ্ণ নকৰে, they cannot survive, but not on the individual performing the job। অকল এটা ইণ্ডিভিজুৱেলত ফ'কাছ কৰি নাথাকে, তাতে কিহত ফ'কাছ কৰে? এণ্টায়াৰ পাৰফৰ্মেঞ্চ অফ দ্য জব, কামবিলাক ভালকৈ হৈছে নাই, whether the employees are performing properly or not, that is being seen in the formal organization।
Clear? Number 4, flow of organization structure is usually framed. আৰু কেনেকৈ flow হ'ব তাত structureটো, কোনে কাক ৰিপৰ্ট কৰিব, কেতিয়া কাক ৰিপৰ্ট কৰিব, কোনে প্ৰব্লেম হ'লে কাৰ লগত কথা পাতিব, all these things is usually being framed আৰু সেইটো হিচাপত কাম কৰা হয়। কথাটো বুজিয়া? ফ্ল' অফ অৰ্গেনাইজেশ্যন ষ্ট্ৰাকচাৰ কেনেকৈ ফ্ল' হ'ব, কামবিলাক কোনে কাক ৰিপৰ্ট কৰিব, অল দিছ থিংছ আৰ টাৰ্ম এজ ফ্ল' অফ অৰ্গেনাইজেশ্যন ষ্ট্ৰাকচাৰ। ক্লিয়াৰ? নেক্সট পইণ্ট নম্বৰ 5, coordination and control among member of organization are well specified. That means what? Coordination means, you all know, link. Activities are when linked, that is termed as coordination, and control. এই মেম্বাৰ্ছৰ মাজত যেতিয়া কণ্ট্ৰল আৰু কোঅৰ্ডিনেশ্যনৰ কথা কৈছে, of organization are well specified. কোনে কাক ৰিপৰ্ট কৰিব লাগিব, কেনেকৈ লিংক থাকিব, HR, মাৰ্কেটিং, ফাইনেন্স, হাউ ইট ইজ টু বি লিংকড, কোনে কাক কেনেকৈ কণ্ট্ৰল কৰি ৰাখিব পাৰিব, সেইবিলাক বস্তু তোমাৰ ফৰ্মেল অৰ্গেনাইজেশ্যনত ডিফাইন কৰা থাকে। অ'কে, পইণ্ট নম্বৰ 6 ইজ ৰেছপনচিবিলিটি এণ্ড একাউণ্টেবিলিটি আৰ ক্লিয়াৰলি ডিফাইন। ৰেছপনচিবিলিটি মানে কি? ইন আছামিজ উই কেন চে মানে ৰেছপনচিবিলিটি দায়িত্ব। আমি যেতিয়া কাৰোবাৰ ওপৰত কিছুমান দায়িত্ব থাকে, আজি মালিকে মোক কিবা এটা কাম দিলে, he is senior most executive of the organization, has given me some power, that means authority. এতিয়া মোৰ ৰেছপনচিবিলিটি আছে, now I have got some responsibility that I have to do a particular task, yes, and accountability মানে যেতিয়া ৰেছপনচিবিলিটি লৈ মই কামটো কৰি দিম, that is accountable. সেইবিলাক ক্লিয়াৰলি ডিফাইন থাকে, মানে কোনে কাক ৰিপৰ্ট কৰিব লাগিব, কাৰ দায়িত্ব কিমান, all these things, responsibility, who have got how much responsibility, who is accountable to whom, all these are clearly defined in the formal organization. Is it clear, everyone? And last point says unity of command is normally maintained. You know unity of command, one boss, one subordinates, yes or no? যোনে কাক ৰিপৰ্ট কৰিব লাগিব, আজি কোনজন বছৰ কথা subordinates শুনিব লাগিব, all these things are clearly defined in the formal organization. Okay, after discussing about the formal organization, you have come to know about the formal organization now. Now we are going to discuss about the informal organization. Informal means what? য'ত তোমাৰ rules regulation নাথাকে। Suppose example যেতিয়া ক'বলৈ যাম, in an organization you have to follow or abide by the rules and regulation. Now suppose তুমি নিজৰ এমপ্লয়িজ বা এমপ্লয়াৰখিনি তোমাৰ এমপ্লয়াৰ কথা চবেই শুনিব লাগে, that means you are following the rules and regulation. আজি অৰ্গেনাইজেশ্যনৰ বাহিৰত বোলে সেই এমপ্লয়াৰজনে তোমাৰ বোলে ফ্ৰেণ্ড বা তোমাৰ ফাদাৰ বা তোমাৰ ব্ৰাদাৰ, দেন বাহিৰত আমি যিটো মেইনটেইন কৰিম that is informal. তাত কোনো ৰুলছ ৰেগুলেশ্যন নাথাকে, আমি ৰুলছ ৰেগুলেশ্যনখিনি নিজৰ মাজতে মেইনটেইন কৰি ৰাখোঁ, আমি সেইবোৰ লিখিত নহয়, that is not written. Okay, that what the point says, definition to তেনেকৈ দিয়া আছে চোৱা, informal organization means a network of interpersonal relationship, personal নহয়, interpersonal relationship that arises when people associate with each other. যেতিয়া মানুহে এজনৰ লগত ইণ্টাৰেক্ট কৰে, ৰিলেশ্যনশ্বিপ এটা বিল্ড কৰে, তেতিয়া ইনফৰ্মেল ৰিলেশ্যনটো বা ইনফৰ্মেল অৰ্গেনাইজেশ্যনটো আমি মেইনটেইন কৰোঁ। ইনফৰ্মেল অৰ্গেনাইজেশ্যন মিনছ নেচাৰেল গ্ৰুপিং অফ পিপল ইন এ ৱৰ্ক চিটুৱেশ্যন। আৰু এতিয়া অৰ্গেনাইজেশ্যন বুলি ক'লে যেতিয়া আমি কওঁ, আজি অৰ্গেনাইজেশ্যনৰ ভিতৰত যেতিয়া আমি কাম কৰোঁ, এটা ইণ্ডাষ্ট্ৰীৰ ভিতৰত যেতিয়া আমি কাম কৰিব যাওঁ, আজি মোৰ কলিগখিনিও মোৰ ফ্ৰেণ্ড হৈ যাব পাৰে। আৰু ৱেন উই আৰ ফ্ৰেণ্ডছ, ৱেন উই আৰ ডিছকাছিং আউটছাইড, তেতিয়া আমি এটা ইনফৰ্মেল ৰিলেশ্যন মেইনটেইন কৰোঁ। কিন্তু কাম কৰাৰ সময়ত আমি কি মেইনটেইন কৰোঁ? ফৰ্মেল। কিন্তু আউটছাইড দ্য অৰ্গেনাইজেশ্যন উই মেইনটেইন দ্য ইনফৰ্মেল ৰিলেশ্যন, য়েছ অৰ নো? সেইটোৱে কৈছে মিনছ নেচাৰেল গ্ৰুপিং অফ পিপল ইন আ ৱৰ্ক চিটুৱেশ্যন। আজি কাম কৰিব যাওঁ, আজি তোমালোকো কলেজত আহিছা, তোমালোকে ফ্ৰেণ্ডছ বনাইছা, চিমিলাৰলি আমিও কলেজত যাওঁ, আমিও নিজৰ কলিগছখিনিৰ লগত ফ্ৰেণ্ডশ্বিপ ৰিলেশ্যন মেইনটেইন কৰোঁ, য়েছ অৰ নো? ডেট ইজ ইনফৰ্মেল। অ'কে, চ' Number 3 sub-points লিখা আছে যে informal organization is a network of personal and social relation not established or required by the formal organization. দৰকাৰ নাই, তাত formal rules regulation নাথাকে, but arising spontaneously as people associate with one another. যেতিয়া এটা মানুহৰ লগত থাকি ভাল পায়, কমফৰ্ট জোন বিচাৰি পায়, তাৰ লগত কিছুমান বস্তু শ্বেয়াৰ কৰি ভাল, তেতিয়াই তাহাঁ দুটাৰ মাজত এটা ভাল ৰিলেশ্যনশ্বিপ বিল্ড হয়, আৰু সেই তেতিয়া আমি ইনফৰ্মেলি কিছুমান বস্তু আমি শ্বেয়াৰ কৰিব যাওঁ, য'ত কোনো ৰুলছ ৰেগুলেশ্যন নাথাকে। কথা এইটো আমি নিজৰ মাজতে বনাই লওঁ, যে এটা লগৰ এটাকে যদি মোক বেছিকৈ গালি পায়, তেতিয়া মই কত লিমিট ক্ৰছ কৰিছোঁ। কিন্তু এটা ফৰ্মেল অৰ্গেনাইজেশ্যনত যেতিয়া যাওঁ, সি বছ হিচাপে মোক যিমান পাৰে গালি পাৰিব পাৰিব। য়েছ, ডেট ইজ ইনফৰ্মেল এণ্ড ফৰ্মেল। ক্লিয়াৰ? Now, as you can see here in the definition of informal organization, an informal organization is loosely structured, flexible and spontaneous. Loosely set up কোনো structure নাই, যেনেকৈ formal organization structure আছে, informal কোনো ধৰণৰ structure নাই. It exists alongside the formal one. Its mechanism consists of social relationship, মানুহৰ ৰিলেশ্যনশ্বিপৰ মাজত বিল্ড হয়। ইনফৰ্মেল কমিউনিকেশ্যনটো ফৰ্মেল নহয়, ইনফৰ্মেল কমিউনিকেশ্যন, আমি যিকোনো কথা শ্বেয়াৰ কৰিব পাৰোঁ আমাৰ ফ্ৰেণ্ডছৰ লগত। বিহেভিয়াৰেল নৰ্মছ, অ'কে, এণ্ড পাৱাৰ ইনফ্লুৱেঞ্চ ষ্ট্ৰাকচাৰ, অল অফ উইচ মে বাইপাছ ফৰ্মেল অৰ্গেনাইজেশ্যন মেনেজমেণ্ট। মানে তুমি ফৰ্মেলত যোনখিনি আছে সেইখিনি এণ্টায়াৰলি অপজিট হ'ব তোমাৰ ইনফৰ্মেল অৰ্গেনাইজেশ্যনত।
কথাটো ক্লিয়াৰ হ'ল চ' দিছ ইজ দ্য প্ৰপাৰ ডেফিনেশ্যন অফ ইনফৰ্মেল অৰ্গেনাইজেশ্যন তোমালোকে আগৰ পাৰ্টটো যোনটো ইনফৰ্মেলৰ বিষয়ে কৈছিলোঁ তাৰ পৰাও ডেফিনেশ্যন লিখিব পাৰা বা ইয়াৰ লগতো হেল্প কৰি লিখিব পাৰা So after discussing about the definition of the informal organization, now we shall discuss about some of the features of the informal organization. Okay, as you can see here, point number 1 says originate within the formal organization. Yeah, formal organization by originate hoy. Aji tumi company eta chakori koribo goisa, you are going to a organization, you are meeting various people there, aru tar majot tumi selected কিছুমান মানুহৰ লগত terms বনাই ললা তাৰমানে তুমি ফৰ্মেল অৰ্গেনাইজেশ্যনৰ পৰা তোমালোকৰ ৰিলেশ্যন ষ্টাৰ্ট হ'ল নাই ফ্ৰেণ্ডছৰ লগত সেইটোৱে ইনফৰ্মেল অৰ্গেনাইজেশ্যন ইজ দ্য ৰিজাল্ট অফ ফ্ৰিকুৱেণ্ট কণ্টেক্ট তুমি যেতিয়া ফ্ৰিকুৱেণ্টলি কাৰোবাৰ লগত কণ্টেক্ট কৰি আছা কথা পাতি আছা ফোন নম্বৰ শ্বেয়াৰ কৰিছা তেতিয়া ইনফৰ্মেল ৰিলেশ্যনটো ষ্টাৰ্ট হয় ইট ইজ নট অনলি বিটুইন এ গাৰ্ল এণ্ড এ বয় ইট ইজ বিটুইন বয় এণ্ড এ বয় অৰ এ গাৰ্ল এণ্ড এ গাৰ্ল যাৰ তাৰ মাজত তুমি বা ছিনিয়ৰ মানুহ এজনৰ লগত তুমি ফ্ৰেণ্ডশ্বিপ কৰিব পাৰা অৰ ইণ্টাৰেকশ্যন এমং এমপ্লয়িজ হু আৰ পাৰ্ট অফ ফৰ্মেল অৰ্গেনাইজেশ্যন Therefore, informal organization originates within the formal organization. হেতু কথাই ক'লে যে informal organization to ক'ৰ পৰা originate হৈছে formal organization ৰ পৰা clear number 2 point no official standards of behavior একদম ইজি বস্তু no official standard of behavior মানে কি তুমি এতিয়া ফৰ্মেলত যেতিয়া আমি মেইনটেইন কৰাৰ কথা কয় আমি বিহেভিয়াৰটো মেইনটেইন কৰি বছৰ লগত কথা পাতিব লাগে বা এমপ্লয়িজৰ লগত কথা পাতিব লাগে you have to maintain some rules and regulation you have to maintain some standards But in informal organization, there is no such rules and regulation. That কোনো standard নাই কথাটো বুজি পালা তুমি লগৰ লগত গপশপ কৰিছা আড্ডা মাৰিছা সেইবিলাকতো ভাল লাগে হয় নাই চ' সেইটোৱে কৈছোঁ ইনফৰ্মেল অৰ্গেনাইজেশ্যন ইনভলভ ফৰ্মেশ্যন অফ গ্ৰুপ এমং এমপ্লয়িজ হু ফ্ৰিকুৱেণ্টলি কণ্টেক্ট এজ পাৰ্ট অফ ফৰ্মেল ৰিলেশ্যনশ্বিপ Since the group are formed because of common interest, the standard of behavior evolve from group norms. গ্ৰুপৰ নিজৰ নৰ্ম এটা থাকে এই আমাৰ ফ্ৰেণ্ডছৰ মাজতে 4-5টা আমি ফ্ৰেণ্ডছ আছোঁ ফ্ৰেণ্ডছৰ মাজতে আমি কিছুমান ৰুলছ নৰ্মছ বনাই লওঁ নাই যে এইটোতকৈ আমাৰ লিমিট ক্ৰছ হ'ব নালাগে চ' সেই নৰ্মছটো আমি ষ্টেণ্ডাৰ্ডটো মেইনটেইন নিজে কৰি ৰাখোঁ There is no officially laid down rules and regulation for informal organization. Yes, তাত কোনো officially rules regulation নাই কথাটো ক্লিয়াৰ হ'ল Point number 3 says independent channel of communication. Independent হয় Informal organization is not defined by rules or lines of communication. As I have already said, no rules and regulation. The information flow among the group member without any specified direction or line of communication. কি কৈছে ইনফৰমেশ্যন ফ্ল' হয় গ্ৰুপ মেম্বাৰ্ছৰ মাজত কোনো স্পেচিফাইড ডাইৰেকশ্যন নাথাকে কিন্তু এটা অৰ্গেনাইজেশ্যন কি হয় ফৰ্মেল অৰ্গেনাইজেশ্যন কি হয় বছে তাৰ আণ্ডাৰৰ ছাবঅৰ্ডিনেটক ক'ব তাৰ ছাবঅৰ্ডিনেটে তাৰ ছাবঅৰ্ডিনেটছক ক'ব এটা লাইন আমি ফ'ল' কৰোঁ নাই কিন্তু সেই লাইনটো আমি ইনফৰ্মেল অৰ্গেনাইজেশ্যনত ফ'ল' নকৰোঁ Clear? So independent channel. Independent means you are free to communicate with anyone as you like. Okay. And last point says point number 4, no formal structure. Informal organization কি কৈছে does not follow any organization structure. তাতে কোনো ধৰণৰ organization structure follow নকৰে. It is self created by a group of people. আৰু মানুহে নিজে ক্ৰিয়েট কৰে which emerges spontaneously. কি কৈছে নিজে spontaneously arise হয়. Okay, it is a complex network of social relationship koise among members social relationship you build by yourself that's why it is social okay thus organization has no role to play in the formation organization kono dhoroner tat role play koribologia nai that you informal we build our own rules and regulation we prescribe our own rules and regulation that what the point says so ekdom easy bostu hoy informal organization to formal organization of originates hoy তুমি আজি অৰ্গেনাইজেশ্যনত গ'লা তুমি জব এটা পালা ইউ আৰ মিটিং ভেৰিয়াছ পিপল দেয়াৰ তাতে তুমি ইণ্টাৰেক্ট কৰি মেলি কিছুমান মানুহৰ লগত ফ্ৰেণ্ডশ্বিপ কৰি ল'লা সেইটোৱে হয় ফৰ্মেল অৰ্গেনাইজেশ্যনৰ ইনফৰ্মেল অৰ্গেনাইজেশ্যনৰ অৰিজিনেশ্যন তাত কোনো ষ্টেণ্ডাৰ্ড নাই বিহেভিয়াৰৰ কাৰণে ইণ্ডিপেণ্ডেণ্ট চেনেল হয় কমিউনিকেশ্যন ইউ কেন ইণ্ডিপেণ্ডেণ্টলি কমিউনিকেট উইথ এনি ওৱান এজ ইউ লাইক হয় নহয় কিন্তু এটা অৰ্গেনাইজেশ্যনত কি হয় ইফ ইউ ৱান্ট টু ইণ্টাৰেক্ট উইথ দ্য CEO ইউ হেভ টু টেক পাৰ্মিশ্যন বা ৰুলছ আমি ফ'ল' কৰিব লাগিব আৰু তাত কোনো ধৰণৰ ফৰ্মেল ষ্ট্ৰাকচাৰ নাই যোনটো ফৰ্মেলত থাকে ক্লিয়াৰ So these are some of the features of the informal organization. So now students, I'm going to discuss some of the advantages of the formal organization now. Formal organization কি হয় তোমালোকে তো বুজি পালা এতিয়া আমি চাম তাৰ এডভান্টেজেছ কিছুমান you have come to know about the features of formal organization also য'ত তোমাৰ rules regulation বিলাক থাকে where there are variety rules and regulation. Now when we talk about some of the advantages of the formal organization মানে হয় তাৰ benefits কি হয় আজি formal organization follow কৰিলে আমাৰ কি লাভ আছে Okay, point number 1 says systematic working. That means কামবিলাক systematically হ'ব. And if in an organization, if you do not follow any sort of formal organization process, you might not achieve success. That's why they say point number 1, systematic working. Formal organization structure results in systematic and smooth functioning of the organization. তোমাৰ organization smoothly functioning without any complications if you follow the formal organization. Is it clear? তুমি নিজৰ গোলটো ইজিলি এচিভ কৰিব পাৰিবা তোমাৰ কামবিলাক ইজি হ'ব চিষ্টেমেটিকেলি হ'ব এভৰিথিং উইল বি ক্লিয়াৰ কাট ইজ ইট ক্লিয়াৰ চবেই জানিব নিজৰ কামবিলাক কি হয়
চ' তেতিয়া কামবিলাক কি হ'ব চিষ্টেমেটিকেলি হ'ব যেতিয়া আমি ফৰ্মেল অৰ্গেনাইজেশ্যন ফ'ল' কৰিম So point number 2 says achievement of organizational objective. It's nothing but says that if you want to achieve the objective or goal of an organization, তাৰ কাৰণে আমি ফৰ্মেল অৰ্গেনাইজেশ্যন ফ'ল' কৰিব লাগিব কাৰণ কেলৈ তাৰ ডেটা লিংকড উইথ দ্য ফাৰ্ষ্ট পইণ্ট অনলি কৈছে যেতিয়া আমি চিষ্টেমেটিকেলি কাম কৰিম আমাৰ যেতিয়া কামবিলাক এলট কৰা হ'ব চিষ্টেমেটিকেলি উই উইল ন' আৱাৰ ৱৰ্কলোড আৰু সেইটো হিচাপতে আমি কাম কৰিম এণ্ড when we will work systematically ultimately we will achieve the goal of our organization. So as the point says, formal organization structure is established to achieve organization objective. Organizational objectives বা goal খিনি achieve কৰিবলৈ আমাক ultimately help কৰিব. Point number 3 says no overlapping of work. Overlapping means উপৰা উপৰিকে কাম কৰা. When the same work is being done by same every person, সেইটো overlapping বুলি কয় নাই. আৰু যেতিয়া formal organization নাথাকিব, when there will be no formal organization, when there will be no rules and regulation, every people will come and will try to do the same work repeatedly. So that will be stopped, okay? In formal organization structure, work is systematically divided. Yes or no? কামবিলাক systematically divide কৰা হয় formal organizationত. Among various departments and employees, সব ডিপাৰ্টমেণ্টৰ মাজত আজি মাৰ্কেটিং থাকে, ফাইনেন্স থাকে, HR থাকে, সবক নিজৰ কাম এলট কৰি দিয়া হয় আৰু এমপ্লয়িজবিলাককো দি দিয়া হয় অ'কে চ' দেৰ ইজ ন' চান্স অফ ডুপ্লিকেশ্যন অৰ অভাৰলেপিং অফ ৱৰ্ক তাত এতিয়া কোনো চান্স নাথাকে যে তাত ডুপ্লিকেশ্যন থাকিব বা অভাৰলেপিং থাকিব অ'কে এণ্ড লাষ্ট পইণ্ট ইজ কোঅৰ্ডিনেশ্যন ইউ অল ন' কোঅৰ্ডিনেশ্যন লিংক দেৰ উইল বি লিংক এমং দ্য এক্টিভিটিজ কি কাম কৰিছা সেই কামবিলাকৰ মাজত লিংক থাকিব মাৰ্কেটিঙে কি কৰিছে মাৰ্কেটিঙৰ এইচআৰৰ লগত লিংক থাকিব এইচআৰৰ ফাইনেন্সৰ লগত লিংক থাকিব সেইটোৱে কৈছে ফৰ্মেল অৰ্গেনাইজেশ্যন ষ্ট্ৰাকচাৰ ৰিজাল্ট ইন কোঅৰ্ডিনেটিং দ্য এক্টিভিটিজ অফ ভেৰিয়াছ ডিপাৰ্টমেণ্টছ ইজ ইট ক্লিয়াৰ ডিপাৰ্টমেণ্ট থাকে এইচআৰ ফাইনেন্স মাৰ্কেটিং সেইবোৰ ডিপাৰ্টমেণ্টছৰ কথা কৈছে তাহাঁতৰ মাজত লিংক থাকিব ক্লিয়াৰ চ' দিছ আৰ চাম অফ দ্য এডভান্টেজেছ অফ দ্য ফৰ্মেল অৰ্গেনাইজেশ্যন After discussing about the advantages of the formal organization, now we are going to discuss about some of the advantages of informal organization. It informal hole ki benefit thake. So, point number 1 koise je first communication. Communication to fast hoye jay. Kintu formal ki hobo communication will be slower because aji malike kiba eta banaise hetu rule hi likhibo tar bisot subordinates ok pothiabo ako subordinate kobo so ultimately it will take time kintu informal ki hoy ami jeta organization of friends bilakor majot thako ami nije agotiake gom pai jao na o amuk to news ahile so that's what the point says informal structure does not follow scalar chain okay scalar chain follow kora na you all know I think about the scalar chain yes so there can be faster spread of communication so communication to spread fastly hobo point number 2 says fulfill social needs aji informal ki hoy social needs bilak fulfill hoy na ami aji organization at golu okol formally jodi thakilo etan we will be bored so informal hole ki hoba amar social needs bilak fulfill amar jodi kiba problem hoy we can share with our friends yes or no who are working in the same organization আমাৰ নিজৰ কলিগ বিলাকৰ লগত যদি আমি ইনফৰ্মেল ৰিলেশ্যন মেইনটেইন কৰোঁ আমাৰ ছ'চিয়েল নিডছবিলাক ফুলফিল হয় we will maintain friendly relation with anyone yes or no so informal communication gives due importance to psychological social needs of employee which motivates the employee teti employee bilakor motivation feel hoy kaam kori bhal pabo they will love their work they will work very hard yes or no and they will try to reduce absenteeism also absent komi jabo so kaam bilak systematically hobo bhal hobo হেতু কাৰণে অকল ফৰ্মেল হ'লেই নহ'ব ফৰ্মেলৰ লগত আমাৰ ইনফৰ্মেলো লাগিব লাষ্ট পইণ্টত ক'লে কাৰেক্ট ফিডবেক মিনছ থ্ৰু ইনফৰ্মেল ষ্ট্ৰাকচাৰ দ্য টপ লেভেল মেনেজাৰ কেন ন' দ্য ৰিয়েল ফিডবেক অফ এমপ্লয় অন ভেৰিয়াছ পলিচিছ এণ্ড প্লেন তুমি কিছুমান ফিডবেকো দিব পাৰিবা ইনফৰ্মেলৰ থ্ৰুৱেদি টপ লেভেল মেনেজাৰ্ছবিলাকে গম পাই যাবা আজি চোৱা এক্সিকিউটিভ এজনৰ লগত যদি তোমাৰ আজি friendly relation ase suppose you were a lower level employees aru tumar executive agent tumar friend hogol suppose I am just giving an example ketiaba tolor level jiba jodi problem hoy thake teta top level management easily gom pabo via you yes or no tumar through di gom pai jabo so ultimately kam bila ki hobo feedback to potokke poa jay aji tetia malike ki koribo paribo so the boss can easily take some important decision regarding this yes or no regarding the various problems that are being faced by the people so here to it that's why it is said these are some of the advantages of informal organization okay